অহা নাই, আহিলে আহিলেতো গম পাবই, আহিলে গম পাব। কিন্তু সবেই মোক কৈ আছে, মোৰ শুভাকাংক্ষীবিলাকে, যে মই যিমানবিলাক কবিতা লিখিছোঁ এখন সংকলন ওলাব লাগে। আৰু কিছুমানে কৈছে পুৰণাবিলাক নালাগে, অকল সভাপতি হিচাপে যিটো ছটা কবিতা লিখিছোঁ সেই ছটা ওলাব লাগে। সেই বুলি দুটা দুবিধ পৰামৰ্শ পাই আছোঁ, চিন্তা কৰিম এতিয়া। চৰ্চা হোৱাটো মই আপত্তি কৰিবলগীয়া একো নাই, আৰু কবিতা হৈছে কবিৰ মনৰ স্বতঃস্ফূৰ্ত বহিঃপ্ৰকাশ। আৰু মই কেনেকুৱা পৰিৱেশত ডাঙৰ হৈছোঁ আপুনি দেখিছে, আমি ক'ত আছোঁ, আমিতো মাটিত লাগি থাকোঁ, আমিতো হেলিকপ্টাৰত উঠাও ৰিণিকি ৰিণিকি মনত পৰে। আমি মাটিৰ মানুহ, মাটিৰ লগত সম্পৰ্ক আছে, গাঁৱত ডাঙৰ হৈছোঁ, কবিতাৰ পৰিৱেশত থাকোঁ, গতিকে কবিতা আহিলে প্ৰকাশ পাব। অহা নাই, আহিলে আহিলেতো গম পাবই, আহিলে গম পাব। কিন্তু সবেই মোক কৈ আছে, মোৰ শুভাকাংক্ষীবিলাকে, যে মই যিমানবিলাক কবিতা লিখিছোঁ এখন সংকলন ওলাব লাগে। আৰু কিছুমানে কৈছে পুৰণাবিলাক নালাগে, অকল সভাপতি হিচাপে যিটো ছটা কবিতা লিখিছোঁ সেই ছটা ওলাব লাগে। সেই বুলি দুটা দুবিধ পৰামৰ্শ পাই আছোঁ, চিন্তা কৰিম এতিয়া। চৰ্চা হোৱাটো মই আপত্তি কৰিবলগীয়া একো নাই, আৰু কবিতা হৈছে কবিৰ মনৰ স্বতঃস্ফূৰ্ত বহিঃপ্ৰকাশ। আৰু মই কেনেকুৱা পৰিৱেশত ডাঙৰ হৈছোঁ আপুনি দেখিছে, আমি ক'ত আছোঁ, আমিতো মাটিত লাগি থাকোঁ, আমিতো হেলিকপ্টাৰত উঠাও ৰিণিকি ৰিণিকি মনত পৰে। আমি মাটিৰ মানুহ, মাটিৰ লগত সম্পৰ্ক আছে, গাঁৱত ডাঙৰ হৈছোঁ, কবিতাৰ পৰিৱেশত থাকোঁ, গতিকে কবিতা আহিলে প্ৰকাশ পাব।